ma'am, for your deep insights. As we come to the concluding event, we would like to invite Dr. Amiya Patar, Secretary of Kanaklata Mahila Tirtha, to give the vote of thanks. Namaskar. Sanmaniya. Aji ei international seminar loi keynote speaker hisabe amontran janua Dr. Pathak sir. Khodo Aham Khatra Mahabhar, Sanmaniya Sabhapati Mahodaya, Kanaklata Mahila Tirthar Sabhanetri Mahodaya, Aru Aji Amar Iyat Uposthit Thaka Unmuchok Narottam Senapati Mahodaya, Aru Manoranjan Pradhan Mahodaya, Aru Aji ইয়াত উপস্থিত থকা বিভিন্ন স্থানৰ পৰা অহা আমাৰ পেপাৰ প্ৰেজেণ্টাৰসকল মল্লিকা কণ্ডলী বাইদেউ অতিথিবৃন্দ উদ্যোক্তাসকল আৰু বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ শিক্ষক ইনচাৰ্জ হিচাপে থকা সংগীতা শইকীয়াকে আদি কৰি সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা জনালোঁ শুভকামনা জাচিলোঁ আমাৰ ইনাগুৰেল ছেশ্যন যথেষ্ট দীঘলীয়া হৈছে তথাপিও কনকলতা মহিলা তীৰ্থ হৈ মই এষাৰ কথা ক'ব বিচাৰিছোঁ যে আমাৰ আজি আমি এই যি বিষয় লৈ দুদিনীয়া কাৰ্যসূচীৰে আন্তৰ্জাতিক আলোচনা চক্ৰটোৰ আয়োজন কৰিছোঁ এই আলোচনা চক্ৰটো কেৱল ই কেৱল এটা বৌদ্ধিক বা শৈক্ষিক আলোচনা চক্ৰই কিন্তু নহয় ইয়াৰ আঁৰত আমাৰ এটা ডাঙৰ উদ্দেশ্য আছে আমি ভাবিছোঁ যে এই ইণ্টাৰনেশ্যনেল ছেমিনাৰখন আমি অসমৰ এটা সংগঠন আমি অসমৰ কোনো এখন মহাবিদ্যালয়ত কোনোবা এখন বিশ্ববিদ্যালয়ত বা কোনোবা এটা স্থানত খুব সুন্দৰকৈ আমি অনুষ্ঠিত কৰিব পাৰিলোহেঁতেন কিন্তু আজি এই ৱেষ্ট বেংগলত বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ সহযোগত তাৰ লগতে আমি অসমত আসাম ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি আৰু কিছু পৰিমাণে আমাৰ যি ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজি মেঘালয় ইয়াৰো আমি সহযোগ লৈ আজি এই ছেমিনাৰখন অনুষ্ঠিত কৰিছিলোঁ আমাৰ কলেজৰ যিসকল শিক্ষক ইউনিভাৰ্চিটিৰ যিসকল শিক্ষক তেওঁলোকে জানে যে কাৰোবাৰ পৰা স্পনচৰ নহ'লে আমাৰ বিভিন্ন ধৰণৰ স্পনচৰ এজেঞ্চি আছে শৈক্ষিক এজেঞ্চি আছে সেইসকলে ইণ্টাৰনেশ্যনেল নেশ্যনেল ছেমিনাৰ কৰিবৰ কাৰণে স্পনচৰ কৰে কিন্তু আমি কোনো ধৰণৰ স্পনচৰ নোহোৱাকৈ সাহস কৰিছোঁ সাহস কৰি আমি এই ছেমিনাৰখন অনুষ্ঠিত কৰিছিলোঁ আৰু সেই সাহস দিছিলে আমাক সেই গুৰু দুজনাৰ যি সৃষ্টিকৰ্ম এই গুৰু দুজনাৰ সৃষ্টিকৰ্মক যাতে আমি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত এখোজ হ'লেও আগবঢ়াব পাৰোঁ এই কথাখিনিয়ে এই চিন্তাই কিন্তু আমাক বহুত সাহস দিছিলে আৰু সেই সাহসেৰে আমি কাম কৰিলোঁ আৰু আপোনাক আজি আপোনালোকক আজি জনাবলৈ পাই আমি নথৈ আনন্দিত হৈছোঁ যে আমাক ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি আমি যাক সহযোগ হিচাপে ল'লোঁ তেওঁলোকে আমাক 50,000 টকা দিছে ইউ এছ টিমে আমাক কিছু আমাৰ যিখন এক্সট্ৰেক্ট কৰিছোঁ তাত এটা অংশ আমাক তেওঁলোকে সহযোগ কৰিছে আৰু আমাৰ এগৰাকী মহান মহিলা আমাৰ ইয়াতে আমাৰ যিগৰাকী সভাপতি সদৌ অসম সত্ৰ মহাসভাৰ তেওঁৰ পৰিবাৰে আমাক 20,000 টকা দি আমাক এটা আমাক এটা উৎসাহ জনাইছে আমাক এই খোজটো আগবঢ়াৰ কাৰণে সুবিধা দিছে আৰু আপোনালোক সকলোলৈকে ধন্যবাদ জনাইছোঁ আজি অনলাইনত অফলাইনত পেপাৰ প্ৰেজেণ্ট কৰিবৰ কাৰণে আমাৰ বহুত অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে যথেষ্ট সংখ্যক শিক্ষক আহি আজি ইয়াত উপস্থিত হৈছে কলেজ শিক্ষক ইউনিভাৰ্চিটিৰ লগত জড়িত আমাৰ স্কলাৰ আছে আনকি আমাৰ ষ্টুডেণ্টো আছে ইয়াত
কিছু পরিমাণে জড়িত হৈছে তেওঁলোকে আহিছে তেওঁলোকে কিন্তু আমাক বহুত সাহস দিছে আৰু ভাৰতৰ আমি খুব কম পালেও বিভিন্ন ঠাইত আমি পাঁচটা ভাষাত কৰিছিলোঁ এইকাৰণে অসমীয়া ইংৰাজী হিন্দী বাংলা আৰু উৰিয়া এই পাঁচটা ভাষাত কৰিছিলোঁ আৰু এই পাঁচটা ভাষাতে আমি আমাৰ আমি আজিৰ তাৰিখত প্ৰায় 170খনতকৈ ওপৰ বেছি ওপৰ যি পেপাৰ আমাৰ আমালৈ আহিছে ওপৰত আমাৰ পেপাৰ আহিলে আৰু আমি কথাটো খুব আমি সময় পাইছিলোঁ মাত্ৰ ডেৰ মাহ এই ডেৰ মাহৰ ভিতৰতে আমি টপিক ঠিক কৰি আমি এই অনুষ্ঠান কৰাটো আমাৰ কাৰণে কম কথা নহয় আৰু আমি অসমৰ পৰা আহি এই ইয়াত শান্তি নিকেতনত আহি আৰু ইয়াৰ কাৰণে মই সংগীতা শিক্ষাক ধন্যবাদ জনাবই লাগিব তেওঁ আমাক যিখিনি ইয়াত সহায় সহযোগ আগবঢ়াইছে সঁচাকৈ আমি জনাবই লাগিব আৰু ডাঙৰ চাপৰটো কিন্তু আছিলে আমাৰ যিসকলৰ যিসকল পেপাৰ প্ৰেজেণ্টাৰ যিসকলে আমাক এবষ্ট্ৰেক্ট দিলে তেওঁলোকে তেওঁলোকে আমাক কিন্তু বহুত বহুত সৰহসংখ্যক আমাক তেওঁলোকে আমাক উদগনি দিলে এইটো ক্ষেত্ৰত মই তেওঁলোকলৈ ধন্যবাদ জনাইছোঁ আৰু আজি আমাৰ ইয়াত আমাৰ পাঠক ছাৰেও আমাক যথেষ্ট সহযোগিতা আগবঢ়ালে অসমৰ পৰা আহিছে তেওঁ কালিও থাকিব আমাৰ লগত কিছু সময় গতিকে তেওঁ আমাৰ টেকনিকেল ছেশ্যনো আমি চলাবলৈ দিম বুলি ভাবিছোঁ কথা পাতিছোঁ আমি দুয়োটাসকলে আৰু প্ৰধান ছাৰ সেনাপতি ছাৰ গতিকে আমাৰ হৰিদেৱ গোসাঁই প্ৰভু আহিছে তেওঁ আমাৰ সদৌ অসম সত্ৰ মহাসভাৰ তেওঁ সভাপতি হিচাপে ইয়ালৈ আহিছে আৰু আমাৰ কেইবাজনো আমাৰ সত্ৰাধিকাৰ আহিছে উপসভাপতি আৰু সেইসকলক মই ধন্যবাদ জনাইছোঁ আৰু আমি শলাগ যাচিছোঁ এই অনুষ্ঠানটো সুকলমীয়া পৰিচালনাৰ ক্ষেত্ৰৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত তেওঁলোকে সহযোগিতা আগবঢ়োৱাৰ বাবে তেওঁলোকৰ উপস্থিতিয়ে আমাক ধন্য কৰিছে আৰু এই যে কথাটো মই এটা কথা কৈছিলোঁ যে আমি কেৱল বৌদ্ধিক বা শৈক্ষিক চৰকাৰ শৈক্ষিক আন্দোলন হিচাপে কিন্তু আমি এই আলোচনা চক্ৰখন কৰা নাই আমি মহাপুৰুষজনাৰ যি চিন্তা চৰ্চা তাক আমি বিশ্বৰ দৰবাৰলৈ আমি বাৰে বাৰে উচ্চাৰণ কৰি আছোঁ বিশ্বৰ দৰবাৰলৈ লৈ যাব লাগে বিশ্বৰ দৰবাৰলৈ লৈ যাব লাগে আমি মুখতে কথা উচ্চাৰণ কৰিলে নহ'ব হাতে কামে কাম কৰিব লাগিব আৰু খুব আমাৰ আচলতে আমি খুব ভাবিছিলোঁ আৰু এই সময়খিনি সকলোৰে বহুত সমস্যাৰ সময় এই মাৰ্চ ফেব্ৰুৱাৰী মাৰ্চ সময়খিনি পৰীক্ষা হৈ থাকে বা আজিকালি কলেজ ইউনিভাৰ্চিটিবিলাকেও বিভিন্ন ধৰণৰ ছেমিনাৰ পাতে তথাপিও আমি খুব আশা কৰিছিলোঁ এই ৱেষ্ট বেংগল এই ঠাইখন বৌদ্ধিক জগতৰ এখন বিশেষ ঠাই এই আলোচনা চক্ৰখনত আমি ভাবিছিলোঁ আৰু আমি কিছুমান উপস্থিতি আশা কৰিছিলোঁ ইয়াৰ পৰা যাতে সেইসকলৰ আগত আমি কিছু কথা ক'ব পাৰোঁ এই কথাটো আশা কৰিছিলোঁ আমাৰ উপস্থিতি কিন্তু কম হ'ল আমাৰ অসমৰ পৰা যথেষ্ট আহিছে লোক কিন্তু আমি ৱেষ্ট বেংগলৰ পৰা আৰু কিন্তু উপস্থিতি আশা কৰিছিলোঁ আমি আশা ৰাখিছোঁ ভৱিষ্যতৰ দিনবিলাকত আৰু আমাৰ এনেকুৱা ধৰণৰ উপস্থিতিয়ে আমাক ধন্য কৰিব আৰু আমাৰ যি উদ্দেশ্য এই উদ্দেশ্য সফল হোৱাত সহায় কৰিব আৰু আমি ইয়াতে ঘোষণা কৰিছোঁ আমি অক্টোবৰ মাহত আমি পুৰীত আকৌ এখন ইণ্টাৰনেশ্যনেল ছেমিনাৰ অনুষ্ঠিত কৰিম আৰু মধ্যযুগৰ আমাৰ যি ভক্তি আন্দোলন এই ভক্তি আন্দোলনেই মূল বিষয়বস্তু হ'ব আৰু এই মূল বিষয়বস্তুক কেন্দ্ৰ কৰি বিভিন্ন ধৰণৰ উপবিষয় কিছুমান হ'ব মই এইখিনি কথা আজিয়ে ঘোষণা কৰি থৈছোঁ আৰু পুনৰবাৰ সকলোলৈকে ধন্যবাদ জনাইছোঁ আৰু আমাৰ আই কনকলতা মহিলা তীৰ্থৰ হৈ আমি সংগীতা শইকীয়া ডক্টৰ সংগীতা শইকীয়াক এখন ফুলা ৰং গামোচাৰে আমাৰ মৰম যাচিব বিচাৰিছোঁ মই কবিতা দেৱীক আহি কৰবী দেৱীক আহি তেওঁ এই গামোচাখন প্ৰদান কৰিবৰ কাৰণে একো নাই আমি মৰম অকণমান ধন্যবাদ জনালোঁ আৰু সদৌ শেষত পুনৰবাৰ সকলোলৈকে শলাগ যাচি শৰাগ্ৰসৰে অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ